বন্ধুসকল, আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম যিটো আসাম ডাইৰী ৰিক্ৰুইটমেণ্টৰ লগতে বাকী যি পদসমূহৰ কেণ্ডিডেটে নট কোৱালিফাইড পালে আৰু যিসকলে কোৱালিফাইড পালে তেওঁলোকৰ মাৰ্কছসমূহ এটা যিটো ছিষ্টেম আছে সেই ছিষ্টেমটো আমাক জনাব লাগিব আৰু কাট অফ কিমান গ'ল সেইখিনি আমাক লাগে। তো যিটো প্ৰেচমেট হ'ব তাতে এই বিষয়ে যিটো মেইন পইণ্ট হৈছে এইটো আপোনালোকে গম পালে। আৰু এটা পইণ্ট সেইখন হৈছে যে এটা পদত এজনক নিযুক্তি দিব লাগিব আৰু এটা পদত এজনক নিযুক্তি দিলে যিসমূহ পদ খালী থাকিব সেইসকলৰ কাৰণে ছেকেণ্ড প্ৰভিজনেল মেইল লিষ্টৰ দৰকাৰ আছে। তো ছেকেণ্ড প্ৰভিজনেল মেইল লিষ্ট আলে আমি যিসকল নট কোৱালিফাইড পালোঁ তেওঁলোকৰ কাৰণে যিটো এটা লিষ্ট ওলাব তাতে এই সকলো নেক্সট পেজত তেওঁলোকে চাকৰি পাব। এইটো হৈছে মেইন পইণ্ট। যিহেতু আজি বিটো আলোচনা কৰিম যে আপোনাৰ প্ৰেচমেটটো দিলে তাতে কি কি আলোচনা হ'ব আৰু আপোনাৰ মেইন পইণ্ট বা কি লাভ হ'ব সেইখিনি আলোচনা কৰিম। আপোনালোকে কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে নিশ্চয় কমেণ্ট কৰিব আৰু যিবিলাকে মোৰ ভিডিঅ' ডেইলি চাই নিশ্চয় কমেণ্ট কৰিব। আৰু কথাটো এইটোৱে যে আপোনাৰ ইয়াতে যিটো প্ৰেচমেট দিব তাতে মূল পইণ্ট যিটো আলোচনা কৰিব সেইটো হৈছে যে কাট অফ মাৰ্ক লাগিব আৰু কিমান নম্বৰ পালোঁ আমি সেইখিনি নিশ্চয় আমাক জনাব লাগিব। এইটো হৈছে মেইন পইণ্ট। আৰু ছেকেণ্ড পইণ্ট, ছেকেণ্ড প্ৰভিজন মেইল লিষ্ট এজনক এটা পদত নিযুক্তি দিব লাগিব আৰু ৰৈ যোৱা পদসমূহৰ কাৰণে ছেকেণ্ড প্ৰভিজন মেইল লিষ্ট ওলাব লাগিব। এইখিনি কথা যেতিয়া আমি প্ৰেচমেটত কম অতি দৃঢ়তাৰে বা অতি আমি কনফিডেণ্টলি 100% কনফিডেন্সলি যদি আমি কথাখিনি মিডিয়াৰ আগত কওঁ তেনেহ'লে এই কথাৰ উত্তৰ আমাক দিব লাগিব, মুখ্যমন্ত্ৰীয়ে এই কথাৰ উত্তৰ দিব লাগিব। এইটো হৈছে মেইন পইণ্ট আৰু এইকাৰণেই প্ৰেচমেটটোৰ আৰু এইকাৰণে প্ৰেচমেটটো আৰু আমি যিসকল নট কোৱালিফাইড পালোঁ তেওঁলোকৰ কাৰণে এইটো হৈছে মেইন পইণ্ট আৰু প্ৰেচমেটত তেওঁলোকে ভালদৰে এই কথাবিলাক তাতে উচ্চাৰণ কৰিব লাগিব। তাতে এইখিনিক লৈ ভালদৰে তাত আলোচনা হ'লে যিহেতু এই যিটো ইয়াৰ মূল উদ্দেশ্যৰ যিটো আমি উত্তৰ পাম নিশ্চয়, যিটো ছেকেণ্ড প্ৰভিজনেল মেইল লিষ্ট দিয়াৰ চান্সটো কিমান আছে সেইখিনি নিশ্চয় পাম আৰু কাট অফছ আমাক দিবনে নাই বা আপোনাৰ মাৰ্কছ কিমান পালোঁ সেইখিনি জনাবনে নাই সেইখিনি নিশ্চয় আমি গম পাম। আৰু ইয়াক লৈয়ে এই মেইন কাহিনী যিটো আপোনালোকে ইতিমধ্যে শুনা পালে আৰু যিহেতু অহাকালি যিটো প্ৰেচমেট হ'ব তাতে এই বিষয়ে আলোচনা কৰিব নিশ্চয় আপোনালোকে গম পাব। আৰু আপোনালোকে এই বিষয়ে গম যিটো আপডেট পোৱাৰ কাৰণে আপোনালোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, এইটো হৈছে মেইন কথা। আৰু যিহেতু আপোনালোকে নিশ্চয় অহাকালি কাৰণে ৱেইট কৰিব প্ৰেচমেট হ'ব তাতে আপোনালোকে এই বিষয়ে আপোনালোকক আপডেট জনাম নিশ্চয়। ধন্যবাদ।